নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ মহানগৰী দিছপুৰত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য জনতা ভৱনৰ সন্মুখত উদ্ধাৰ অচিনাক্ত মৃতদেহ বাহিনী নদীৰ পাৰত পৰি থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে মৃত লোকজনক মৃতদেহ উদ্ধাৰ কৰি ঘটনাৰ তদন্ত আৰক্ষী বৰপেটাত খিলঞ্জীয়া আক্ৰমণৰ ঘটনাত 7জনক আটক মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ নিৰ্দেশৰ পিছতে আৰক্ষীয়ে আটক কৰিছে 7জনকৈ অভিযুক্তক মঙলবাৰে এটা সৰু ঘটনা কেন্দ্ৰ কৰি একাংশ সংখ্যালঘু লোকে বামুণবৰী গাঁৱৰ খিলঞ্জীয়া অসমীয়া লোকক দলবদ্ধভাৱে আক্ৰমণ কৰিছিল আটকাধীন কটলা তাৰীৰ লোকেজন ক্ৰমে জাকিৰ খান আটোৱাৰা আলী ইনজামুল হক জয়নাল আবেদিন নূৰ মহম্মদ আব্দুল গনি মিয়া আৰু চাহাব আলীক আটকাধীন লোকেজনক মাৰাথানজেৰা বৰপেটা আৰক্ষীৰ ঘটনাত গুৰুতৰভাৱে আহত হৈছিল 4জন লোক নগাঁৱৰ ডিউ কেয়াৰ নাৰ্ছিং হোমত উত্তপ্ত পৰিস্থিতি ৰোগীৰ মৃত্যু কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি মৃত লোকজন ফজলুল হক ৰোগীক আই চি ইউত এৰি ডঃ আৰিফুল হকে গুৱাহাটীলৈ আই পি এলৰ খেল চাবলৈ যোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালটোৰ ডঃ আৰিফুল হকক গ্ৰেপ্তাৰ দাবী ৰোগীৰ আত্মীয়ৰ শিৱাঝাৰ বামুণঝাৰত লজ্জাজনক ঘটনা অন্য সম্প্ৰদায়ৰ লগত বিহু উদযাপন কৰাৰ বাবে এঘৰীয়া কৰা হৈছে প্ৰায় 20টা পৰিয়ালক এঘৰীয়াকৰীয়া পৰিয়ালক 10,000 টকাকৈ জৰিমনা প্ৰায় 6টা সম্প্ৰদায়ৰ বামুণঝাৰ ৰংঢালী বিহু মহিলা সমিতিয়ে উদযাপন কৰা বিহুত সহযোগ কৰাৰ বাবে বিভাজন নাথ সম্প্ৰদায়ৰ মাজত ভূমাফিয়াৰ বিৰুদ্ধে মহানগৰ আৰক্ষীৰ ব্যাপক অভিযান নুনমাটি থানাত ৰুজু হোৱা এটা গোচৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এটা মাটিৰ দালালক মৃত দালালটো যোগেশ্বৰ নাথ চি পি আই নামৰ ৰাজনৈতিক দলৰ 12 লেচা ভূমি দখল কৰিছিল দালালটোৱে ভৱানীপুৰ কাণ্ডক লৈ আইনগত ব্যৱস্থা ল'ব ব্ৰাহ্মণ সমাজে মুখ্যমন্ত্ৰীৰ কাষ চাপিব ব্ৰাহ্মণ সমাজ বুধবাৰে বজালীৰ ভৱানীপুৰ আঞ্চলিক মহাবিদ্যালয়ত অনুষ্ঠিত বাছনি পৰীক্ষা তালাচীৰ নামত খুলি দিয়া হৈছে এজন ব্ৰাহ্মণ ছাত্ৰৰ লগো কলগাছিয়াৰ বালিকুৰি এন চি গাঁৱত শোকাবহ দুৰ্ঘটনা ট্ৰেক্টৰৰ ভিতৰত সোমাই মৃত্যু কণমানি ছাত্ৰীৰ মাকৈ ভাঙিবলৈ অহা ট্ৰেক্টৰত নেটৰ লগত মৰিয়াই ট্ৰেক্টৰৰ ভিতৰত সোমাই গৈ থিতাতে মৃত্যু হয় তাছমিনা খাতুন নামৰ 10 বছৰীয়া শিশুটিৰ দুনিয়াত গৰু চুৰি কৰিবলৈ আহি মৃত্যু গৰু চোৰৰ ধূপ ধৰাৰ অম্বুল হাকুজুলি গাঁৱত গৰু চুৰি কৰিবলৈ আহিছিল 4 চোৰ চুৰি কৰা গৰু স্কৰ্পিঅ' বাহনত তুলি চেষ্টা কৰোঁতেই ৰাইজে ধৰা পেলাই গৰু চোৰক চোৰে ততাতৈয়াকৈ বাহন লৈ পলাবলৈ চেষ্টা কৰে যদিও নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হ'ল বাহনখন তীব্ৰ জলসংকটত মহানগৰবাসী মহানগৰীৰ আধাতকৈ বেছি মানুহে পানী যোগান আঁচনিৰ পানী পোৱা নাই পানী ক্ৰয় কৰি দৈনন্দিন জীৱন অতিবাহিত কৰিছে অধিকাংশ মহানগৰবাসীয়ে পানী যোগানৰ বিপৰীতে পথৰ কাষত বৃহৎ গাঁত খান্দি মৰণ ফান পাতিছে জাইগাই জলসংকটত দিছপুৰবাসী পানীৰ বাবে হাহাকাৰ অৱস্থা গণেশগুৰি জটীয়া কছাৰীবস্তি আৰু নৰকাসুৰ পাহাৰকে ধৰি গুৱাহাটী পৌৰ নিগমৰ 40 নম্বৰ ৱাৰ্ডৰ বাসিন্দাৰ পাৰিষদ ববিতা ডেকাৰ মতে জলসংকটত ভুগিছে দিছপুৰ অঞ্চলৰ 22,000ৰো অধিক পৰিয়াল চামগুৰি কাৱৈমাৰীত ভয়ংকৰ দুৰ্ঘটনা নিহত এজন আহত আন এজন লোক উদণ্ড বাইক চালকে মহতিয়ালে চাইকেল আৰোহীক থিতাতে নিহত চাইকেল আৰোহী জাকিৰ হুছেইন কাৱৈমাৰীৰ পুঠি খাইকিত গাঁৱত এই ভয়ংকৰ ঘটনা কলিয়াবৰৰ হাতী মানুহৰ সংঘাত চূড়ান্তৰো পুনৰ বন্যহস্তীৰ আক্ৰমণত নিহত এজন নিহত লোকজন হৈছে যতীন্দ্ৰ মণ্ডল প্ৰাতঃ ভ্ৰমণলৈ যোৱাৰ সময়ছোৱাতেই হাতী আক্ৰমণ কৰে লোকজনক কলিয়াবৰ মহকুমাৰ টুকবি জাৰণিত এই ঘটনা নুমলীগড় 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দেওপাহাৰত বন্যহস্তীৰ ট্ৰাক ৰাজপথত বন্যহস্তীয়ে অতৰ্কিতে আক্ৰমণ কৰে প্ৰবীণ তাঁতী নামৰ এজন লোকক হাতীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হয় লোকজন বন বিভাগে চিকিৎসালয়ত ভৰ্তি কৰে লোকজনক কলিয়াবৰত বন্যহস্তীৰ উপদ্ৰৱত ত্ৰস্তমান গঞা জখলাবন্ধাত কণমানিসহ কথম বিপ্ৰাণ ৰক্ষা পৰিছে এটা পৰিয়ালৰ বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিলে পৰিয়ালটোৰ ঘৰ দুৱাৰ বন্যহস্তীয়ে বাসগৃহ ভাঙি পেলোৱাৰ পিছতে দিশহাৰা দৰিদ্ৰ পৰিয়ালটো খেতু আৰক্ষীক চেলেঞ্জ চোৰৰ থানাৰ পৰা মাত্ৰ 1500 মিটাৰ আঁতৰত থকা বিদ্যানগৰ চুৰিকাণ্ড ঘটনাৰ সময়ত ঘৰত নাছিল গৃহস্থ চোৰে খিৰিকীৰ গ্ৰিল কাটি লুটি নিলে লেপটপ সোণৰ অলংকাৰকে ধৰি নগদ ধন ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে খৰাঙৰ কবলত মঙলদৈৰ কৃষক বৰষুণ নোহোৱাৰ বাবে মঙলদৈৰ বৃহত্তৰ ডাকচকী বৃহৎ পথাৰখন এতিয়া হৈ পৰিছে শুকান পানীৰ অভাৱৰ বাবে এতিয়ালৈকে পথাৰত খেতি কৰিব পৰা নাই কৃষকসকলে বেজপৰা মেনাপাৰা মাজগাঁও টিয়াঝাৰকে ধৰি কেইবাখনো গাঁৱত কৃষিজীৱী ৰাইজৰ হাহাকাৰ উৎকট গৰমে ৰাজ্যবাসীক জলাকলা খোৱাৰ লগতে সমস্যা পেলাইছে কাজিৰঙাৰ বন্যপ্ৰাণী জেঠৰ প্ৰখৰ ৰ'দত ক্ৰমান্বয়ে শুকাইছে কাজিৰঙাৰ নৈ বিলসমূহ উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ খাদ্যৰ সন্ধান এৰি এতিয়া নৈ বিলৰ পানী জিৰণি লৈছে বন্যপ্ৰাণীসমূহে বঙাইগাঁও জিলাৰ বৈতামাৰীত চোৰৰ সন্ত্ৰাস শালবাৰী বাখৰা পাৰাত দুঘৰত চোৰৰ চাফাই অভিযান চোৰে লুটি নিলে নগদ ধনসহ সোণৰ আ অলংকাৰ সুধীৰ চৰকাৰ আৰু প্ৰদীপ চৰকাৰ নামৰ লোক দুজনৰ ঘৰ চুৰিকাণ্ড প্ৰিয়ংকা ভঁৰালীৰ সংগীতানুষ্ঠানৰ সুযোগ ল'লে চোৰে বাক্সাৰ বুনবাৰীত ৰাইজৰ ৰোষত যুৱকজনৰ বিৰুদ্ধে এটি সন্তানৰ মাতৃৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি তোলাৰ অভিযোগ হিন্দু মহিলাগৰাকীৰ লগ কৰিবলৈ আহোঁতে ৰাইজে হাতে লোটে ধৰে বজালী জিলাৰ মানিকপুৰৰ ইছমাইল আলীক ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে থানালৈ আনে যুৱকজনক শিৱসাগৰ আৰক্ষী জালত মৌচুৰ শিৱসাগৰ হলি নেম স্কুলৰ সমীপৰ পৰা আৰক্ষী আটক কৰিছে অভিযুক্ত টুলটুল দুৱৰীক 1 এপ্ৰিলত শিৱসাগৰ কাঠপৰাৰ মৌখুটিৰ পৰা চুৰি হৈছিল মৌ যোৱা 11 নৱেম্বৰতো গ্ৰেপ্তাৰ হৈছিল টুলটুলি দুৱৰীক
শিবসাগৰ কেবাঠাইতো ডেংগীৰ আতংক জিলাখনত ডেংগীত আক্ৰান্ত হৈছে চাৰিজন ডেংগীৰ সমানে সমানে আতংক নমাইছে মেলেৰিয়াই মেলেৰিয়াত আক্ৰান্ত হৈছে দুজন শিবসাগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকে সদৰি কৰিছে এই তথ্য ভূত বাংলাত পৰিণত হৈছে নগাঁও জিলাৰ ৰাইডঙীয়া আই ভেটি স্থিত পশুপালন স্বাস্থ্য উপকেন্দ্ৰ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ ডেৰ বছৰ পিছতো চিকিৎসালয়ত আজি পৰ্যন্ত উপস্থিত নহল চিকিৎসক তথা চিকিৎসাকৰ্মী গহপুৰ শুকাই গৈছে প্ৰতিখন নদী তুলি উদং হৈ পৰিছে বাৰিষাৰ কালত সংহাৰ চলোৱা ছত্ৰং নৈৰ অৰুণাচলৰ পৰা বৈ অহা নৈখনে এই সময়তে পানীৰ ওফন্দি উঠে যদিও বৰ্তমান ছত্ৰঙৰ বক্ষস্থলত নাই এটুপিও পানী কাজিৰঙাৰ ৰাজপথত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দক হৈ বাগৰি পৰিল এখন নৈশ বাছ কাজিৰঙাৰ কহৰা পেট্ৰল পাম্পৰ সমীপত দুৰ্ঘটনাত আহত হৈছে কেইবাজনো যাত্ৰী তেজপুৰৰ পৰা তিনিচুকীয়ালৈ গৈ আছিল বাছখন বেংগালুৰুত সন্ধানহীন তিতাবৰৰ যুৱক কামৰ সন্ধানত বেংগালুৰুলৈ যোৱাৰ পথত নিখোজ সন্ধানহীন যুৱকজন বৰহোলাৰ বুলবুল বুঢ়াগোহাঁই তেলেংগানাৰ বিজয়ৱাড়া ৰেল ষ্টেচনৰ পৰা সন্ধানহীন 10 মে'ত ঘৰৰ পৰা বেংগালুৰু অভিমুখে গৈছিল যুৱকজন ৰঙিয়াৰ সমীপৰ বৰাজুলৰ পৰা সন্ধানহীন হৈ আছে এগৰাকী মহিলা বিগত 16 দিন ধৰি ছফুৰজান বেগম নামৰ মহিলাগৰাকী সন্ধানহীন হৈ আছে 1 মে'ত ছফুৰজান নিৰ্দিষ্ট হোৱা স্বামী নায়েফ আলী আৰু আত্মীয় বিচাৰ খোচাৰ কৰিছে যদিও সন্ধান লাভ নকৰিলে মহানগৰীৰ দক্ষিণগাঁৱত 8টিকৈ শিশু শ্ৰমিক উদ্ধাৰ পৰঠা ফেক্টৰীত কৰ্মৰত আছিল শিশু শ্ৰমিককেইটা আতাউৰ ৰহমান আৰু ছাইফুল আলীৰ পৰঠা ফেক্টৰীত কৰ্মৰত আছিল শিশুকেইটা ভনপতি ভগদত্তপুৰ আৰক্ষী চকীত ৰখা হৈছে 8 উদ্ধাৰকাৰী শিশুক শিশু শ্ৰমিক নিয়োগ কৰা পৰঠা কোম্পানীৰ বিৰুদ্ধে ল'ব আইনগত ব্যৱস্থা তিনিচুকীয়াত উদণ্ড গাড়ী চালকৰ সন্ত্ৰাস ৰেলৰ ট্ৰেকত এছ ইউ ভি বাহনেৰে ষ্টাণ্ট কৰিলে উদণ্ড চালকে তিনিচুকীয়াৰ মাকুম ৰোডৰ এফ চি আই গুদামৰ ৰেলৱে ট্ৰেকত এই ঘটনা চি চি কেমেৰাত বন্দী হৈছে উদণ্ড চালকৰ ষ্টাণ্টৰ দৃশ্য আতংকিত স্থানীয় ৰাইজ তিনিচুকীয়াত উদণ্ড গাড়ী চালকক জৰা আৰক্ষীৰ অৰুণাচলৰ পঞ্জীয়নভুক্ত আছিল বাহনখন বাহনখনলৈ দুৰ্বৃত্তই শিলগুটি নিক্ষেপ কৰাৰ বাবে ৰেলৱে ট্ৰেকেৰে চলোৱা বুলি মন্তব্য কৰিছে চালকজনে ভোজা জলসিঞ্চন আঁচনিৰ নামত প্ৰশাসন দুবছৰ ধৰি পৰিত্যক্ত হৈ আছে নীলবাগান বজাৰৰ মাজেৰে যোৱা জলসিঞ্চন বিভাগৰ এটা নলা বিগত বৰ্ষত কৃষকৰ পথাৰত পানী যোগান ধৰিবলৈ নিৰ্মাণ কৰা নলাটো বৰ্তমানো মেৰামতি নকৰিলে বিভাগীয় কৰ্তৃপক্ষই হজলৈ অসমৰ প্ৰথমটো হজযাত্ৰী দল প্ৰথমটো দলত আছে 324 গৰাকী হজযাত্ৰী পুৱাই বৰঝাৰ বিমানবন্দৰৰ পৰা বিমানযোগে মক্কা অভিমুখে ৰাওনা হ'ল দলটো এইবাৰ উত্তৰ পূবৰ পৰা যাব 3708 গৰাকী যাত্ৰী বজালীৰ সৰুপেটাত চোৰে চলালে লুটপাট গ্ৰীল ভাঙি ঘৰত প্ৰৱেশ কৰে চোৰে সৰুপেটাৰ বন বিষয়া ব্ৰজেন দাসৰ ঘৰত এই ঘটনা চুৰিকাণ্ড সমগ্ৰ দৃশ্য বন্দী হ'ল চি চি কেমেৰাত ধেমাজি চৌখামত বনৰীয়া হাতীক লৈ আতংক বিগত 3 দিন ধৰি ধেমাজি জিলাৰ বিভিন্ন জনবসতি অঞ্চলত এটা বনৰীয়া হাতীয়ে চলাইছে সন্ত্ৰাস দৈনিক নতুন নতুন স্থানত অৱস্থান কৰিছে বন্যহস্তীটোৱে শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিৰ বিভিন্ন স্থানত ভয়ংকৰ খৰাং বৰষুণ নোহোৱাৰ বাবে কৃষি কাৰ্য কৰাত বাধাৰ সন্মুখীন হৈছে কৃষকসকল অসম চৰকাৰৰ জলসিঞ্চন আঁচনি থকাৰ পিছতো পাঁচনৈ গাঁৱৰ কৃষকৰ পথাৰ যোগান ধৰিব পৰা নাই পানী যাৰ বাবে কৃষকসকলে এতিয়া বতৰ খেতি কৰাত অসুবিধাৰ সন্মুখীন হৈছে কৰিমগঞ্জত গড়কাপ্তানী পথৰ দুৰৱস্থা বিগত প্ৰায় 5 বছৰে জৰাজীৰ্ণ অৱস্থাত আছে কৰিমগঞ্জ চহৰৰ সংলগ্ন লংগাই চান্দখানি গড়কাপ্তানী পথ যাতায়াতৰ ক্ষেত্ৰত ৰাইজে দুৰ্ভোগ ভোগাৰ খবৰ ল'বলৈ সময় পোৱা নাই বিধায়ক কমলাক্ষ দেৱ উৰুকাস্থল গোৱালপাৰাৰ ৰংজুলিৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্যহস্তীৰ আতংক জিলাখনৰ ৰংজুলি ধনুভঙা অঞ্চলত জাক জাক বন্যহস্তীৰ বিচৰণে আতংকিত কৰিছে ৰাইজক যান বাহনৰ চলাচলৰ মাজতে বন্যহস্তী অতিক্ৰম কৰে পথ ধানৰ উন্নত জাতৰ বীজৰ নামত কৃষকক প্ৰবঞ্চনা তেজপুৰৰ ভৰলী পথাৰকে ধৰি বৃহত্তৰ এক অঞ্চলৰ কৃষিপথাৰত এতিয়া ধানৰ পৰিৱৰ্তে ওলাইছে মোনে মোনে পতান মোৰে কপালে হাত দিছে অসহায় কৃষিজীৱী ৰাইজে অসহায় কৃষকৰ খবৰ ল'বলৈ আহৰি পোৱা নাই কৃষি বিভাগে অৰুণাচলত বিউটি পাৰ্লাৰ নামত দেহ ব্যৱসায় ঘটনাত 8জন চৰকাৰী বিষয়াকে ধৰি 21জন লোকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে সৰবৰাহকাৰী কবলৰ পৰা 5গৰাকী নাবালিকা ছোৱালীক উদ্ধাৰ কৰা হৈছে বিগত 10 দিন ধৰি অসমৰ ধেমাজি ওদালগুৰি আৰু চিমপুৰ অব্যাহত আছিল আৰক্ষীৰ অভিযান চিমপুৰ টেচি ৰীণা ওৰফে অনিয়া আৰু জামলু টাগুনৰ ঘৰত অভিযান চলাই আৰক্ষীয়ে উৎখাত কৰিছিল এটা দেহ ব্যৱসায়ীৰ ঘাটি ইটানগৰ আৰক্ষী অধীক্ষক ৰোহিত ৰাজবীৰ সিঙে এই কথা নিশ্চিত কৰিছে পৰিয়ালক চাকৰিৰ প্ৰলোভন দেখুৱাই ভুক্তভোগীক দেহ ব্যৱসায়ত নিয়োজিত কৰে চক্ৰটোৱে ঘটনা সন্দৰ্ভত ইটানগৰ মহিলা থানা ৰুজু হৈছে গোচৰ উদ্ধাৰ কৰা নাবালিকা কেইগৰাকীক আশ্ৰয় গৃহলৈ প্ৰেৰণ কৰা হৈছে বিগত 10 দিনত প্ৰায় 21টা দালাল আৰু সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে শীঘ্ৰে আগৰতলা আৰু বাংলাদেশৰ আখৌৰাৰ মাজত দৈনিক চলিব ৰেল ভাৰত আৰু বাংলাদেশৰ ৰেল বিভাগৰ বিষয়াই পৰিদৰ্শন কৰিলে আগৰতলা আখৌৰা ৰেলপথ ৰেলপথ পৰিদৰ্শনৰ সময়ত উপস্থিত আছিল উত্তৰ পূব সীমান্ত ৰেলৱে আৰু ৰেলৱে বৰ্ডৰ বিষয়াসকল
তামিলনাডুৰ মাদুৰান্ত কামত ভয়ংকৰ দুৰ্ঘটনা যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ সংঘৰ্ষত হিতাতে মৃত্যু চাৰিজনৰ দুৰ্ঘটনাত 15জনৰ অধিক যাত্ৰী আহত ট্ৰাকখনত অভাৰটেক কৰিবলৈ গৈ নিয়ন্ত্ৰণ হেৰুৱা বাছখনে আহতসকলক চেংগালপট্টু চৰকাৰী হস্পিটেলত ভৰ্তি ক্ৰমাৎ অশান্ত হৈ পৰিছে ফ্ৰান্স হিংসাত্মক প্ৰতিবাদে ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ পিছতে নিউ কেলেডোনিয়াত ঘোষণা কৰা হৈছে জৰুৰীকালীন অৱস্থা বিতৰ্কিত সাংবিধানিক পৰিৱৰ্তনক লৈ সাব্যস্ত কৰা প্ৰতিবাদী হিংসাত এতিয়ালৈ আৰক্ষীসহ চাৰিজন লোকৰ মৃত্যু হৈছে বিধায়ক মৃণাল শইকীয়াৰ বিৰুদ্ধে দলীয় ব্যৱস্থা গ্ৰহণৰ দাবী বিধায়ক পৰমানন্দ ৰাজবংশীৰ মন্ত্ৰী জয়ন্তমল বৰুৱাক লৈ সামাজিক মাধ্যমত বিধায়ক মৃণাল শইকীয়াৰ পোষ্ট সন্দৰ্ভত প্ৰতিক্ৰিয়া বিধায়ক পৰমানন্দ ৰাজবংশীৰ ন পুৰণিৰ বিপৰীতে বিজেপিত এতিয়া ক্ষমতা কেন্দ্ৰিক বিষয়হে জড়িত থকা বুলি মন্তব্য বিধায়কজনৰ ক্ষমতা নোপোৱাৰ বাবে একাংশ দল বিৰুদ্ধে মন্তব্য কৰা বুলি অভিযোগ বিধায়ক পৰমানন্দৰ এনে কথা বতৰাই দলক ক্ষতি কৰিব বুলিও মন্তব্য পৰমানন্দ ৰাজবংশীৰ বিষয়টো সন্দৰ্ভত মৃণাল শইকীয়াৰ সৈতে কথা পাতিব পৰমানন্দ ৰাজবংশীয়ে বিজেপি দলীয় সংঘাত নাই বুলি দাবী দিগন্ত কলিতাৰ মৃণাল শইকীয়া আৰু জয়ন্ত মল্লৰ মাজত হোৱা সংঘাতক ককাই ভাইৰ কাজিয়া আখ্যা বিধায়কজনৰ মুখ্যমন্ত্ৰীলৈ বিধায়ক মৃণাল শইকীয়াৰ আৰ্জিক লৈ এই প্ৰতিক্ৰিয়া বিধায়ক দিগন্ত কলিতাৰ এডিএফৰ দুই বিধায়কক কাৰণ দৰ্শোৱাৰ জাননী নিজামুদ্দিন চৌধুৰী আৰু সুজামুদ্দিন লস্কৰলৈ কাৰণ দৰ্শোৱাৰ জাননী পাঁচদিনৰ ভিতৰত জাননী উত্তৰ দিব লাগিব দুই বিধায়কে দুই বিধায়কক নিলম্বনৰ যুঁজ আৰম্ভ কৰিছে দলটোৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ বৃহস্পতিবাৰে উত্তৰ প্ৰদেশত প্ৰধানমন্ত্ৰী নিৰ্বাচনী প্ৰচাৰ জনপুৰ প্ৰতাপগড় আজমগড় আৰু ভাদোহীত নিৰ্বাচনী প্ৰচাৰ সভা 20 মে'ত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচনৰ পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণ বহিৰাজ্যত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ বৃহস্পতিবাৰে উৰিষ্যাৰ 4টা স্থানত মুখ্যমন্ত্ৰীৰ প্ৰচাৰ সভা ঝাৰচুগুদা জিলাত প্ৰথমখন নিৰ্বাচনী সভা সুন্দৰগড় জিলাত দ্বিতীয়খন জনসভা বৰাগড় জিলাতো নিৰ্বাচনী সভা গোৰ্খা জিলাতো নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰীৰ গোৱালপাৰা জুবিনৰ সংগীতানুষ্ঠান গোৱালপাৰা চহৰৰ পি আৰ গভৰ্ণমেণ্ট স্কুলৰ খেলপথাৰ জুবিনৰ সংগীতানুষ্ঠান গোৱালপাৰা ৰঙালী বিহু সন্মিলনীয়ে এইবাৰ অতিক্ৰম কৰিলে 75 বছৰ জোনমণি ৰাভাৰ প্ৰথম মৃত্যুবাৰ্ষিকীত উচুপি উঠিল মাতৃ সুমিত্ৰা ৰাভাই 1 বছৰে হেৰুৱালে পুত্ৰ আৰু জীয়ৰীক জোনমণি ৰাভাৰ বাসগৃহৰ সৃষ্টি হ'ল শোকাকুল পৰিৱেশৰ কৃষকৰ ওপৰত মন্ত্ৰী যোগেন মোহন ট্ৰেক্টৰে মাটি চহাইছে মন্ত্ৰী যোগেন মোহনে মাহমৰা সমষ্টিৰ লিকচন চেলেং গাঁৱত সমূহীয়া হালজোৰা কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে মন্ত্ৰী যোগেন মোহনে তেজপুৰৰ ৰাজপথত বিশেষ বাৰ্তালৈ এজন বিশেষ ব্যক্তি গছপুলি ৰোপণৰ বাবে সজাগতা বিলাইছে চামগুৰি সূৰ্যত আছে প্ৰকৃতিৰ ভাৰসাম্য ৰক্ষা কৰাত গছৰ প্ৰয়োজনীয়তা সন্দৰ্ভত সজাগতাই বিলাইছে প্ৰকৃতিপ্ৰেমী লোকজনে পুৰণি গুদামৰ ৰাষ্ট্ৰীয় ডেংগী দিৱস পালন ডেংগীৰ সংক্ৰমণ সম্পৰ্কে মানুহৰ মাজত সজাগতা বৃদ্ধিৰ কাৰণে প্ৰতিবছৰে 16 মে'ৰ দিনটো ৰাষ্ট্ৰীয় ডেংগী দিৱস হিচাপে পালন কৰা হয় ডেংগী দিৱসৰ লগত সংগতি ৰাখি পুৰণি গুদাম মুৰাচুক পীতাম্বৰ দেৱ গোস্বামী উচ্চ মাধ্যমিক বিদ্যালয়ত সজাগতা সভা বিশ্বনাথৰ গ্ৰামীণ শিশু সুৰক্ষা সমিতিৰ শিশু গৃহত আশ্ৰয় গ্ৰহণ কৰি থকা পৰিচয়বিহীন 3টা শিশুৰ পিতৃ মাতৃৰ সন্ধান বিচাৰিছে শিশু সুৰক্ষা সমিতিয়ে শিশু গৃহত আছে 8 বছৰীয়া বিকাশ টংলা 7 বছৰীয়া জোনমণি কুটুম আৰু বি কে নামৰ 5 বছৰীয়া শিশুটি বয়ন শিল্পৰ দ্বাৰা নিজকে সংস্থাপিত কৰিবলৈ সক্ষম হৈছে এগৰাকী বিশেষভাৱে সক্ষম যুৱতীয়ে আঁঠুৰে খোজকাঢ়ি সম্পন্ন কৰে নিজৰ সকলো কাম বাধাৰ পাচিৰ ভেদি জীৱন জিনিছে লখিমপুৰ জিলাৰ লালুক 1 নম্বৰ পুখুৰীয়া গাঁৱৰ কণমাই গগৈ কাজিৰঙাত পৰ্যটকৰ অন্যতম আকৰ্ষণ ধনেশ পক্ষী ভিন্ন প্ৰজাতিৰ পক্ষীৰ আৱাসভূমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্যতম হ'ল ধনেশ পক্ষী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান 3 প্ৰকাৰৰ ধনেশ পক্ষীৰ আৱাসস্থলী পদ্মশ্ৰী ডক্টৰ বিৰুবালা ৰাভালৈ ইউ পি পি এল দলৰ শ্ৰদ্ধাঞ্জলি ইউ পি পি এল দলৰ মহিলা শাখাৰ উদ্যোগত আয়োজিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান কোকৰাঝাৰ চহৰৰ মহাত্মা গান্ধী শিশু উদ্যানত অনুষ্ঠিত হয় বিৰুবালা ৰাভাৰ প্ৰতিচ্ছবিত পুষ্পাঞ্জলি অৰ্পণ বন্তি প্ৰজ্বলনেৰে শ্ৰদ্ধাঞ্জলি জনোৱা হয় নানাৰঙী ফুলৰ সমাহাৰেৰে মনোমুগ্ধকৰ হৈ পৰিছে বোকাখাটৰ ৰাজপথ প্ৰকৃতিৰ নিয়মানুসৰি ঋতু পৰিৱৰ্তনৰ লগে লগে সলনি হৈছে প্ৰকৃতিৰ ৰং বোকাখাটৰ 37 নম্বৰ ৰাষ্ট্ৰীয় পথত এজাৰৰ বেঙুনীয়াৰ লগতে সোণাৰুৰ হালধীয়াখিনিয়ে সৃষ্টি কৰিছে অপৰূপ সৌন্দৰ্য পুৰণি গুদাম অঞ্চলৰ অন্যতম শৈক্ষিক প্ৰতিষ্ঠান শংকৰদেৱ বিদ্যা নিকেতনত বুধবাৰৰ পৰা নতুনকৈ শুভাৰম্ভ কৰা হৈছে উচ্চতৰ মাধ্যমিক শিক্ষা পৰ্যায়ৰ শিক্ষা বিদ্যালয়খনে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ বাবে প্ৰায় 20 গৰাকী ছাত্ৰ ছাত্ৰীৰ নামভৰ্তি আৰম্ভ কৰিছে শিক্ষাবৰ্ষটো যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ত অধ্যয়নৰত এদল ছাত্ৰ ছাত্ৰীৰ বিশেষ পদক্ষেপ গ্ৰামাঞ্চলৰ চহা কৃষকসকলৰ সৈতে কৃষি বিষয়ক অধ্যয়ন কৰি অনুষ্ঠিত কৰিছে কৃষি মেলা আৰু প্ৰদৰ্শনী অসম কৃষি বিশ্ববিদ্যালয়ৰ 32জনীয়া ছাত্ৰ ছাত্ৰীৰ দলটোৱে যোৱা জানুৱাৰী মাহৰ পৰা কেইবাখনো গাঁৱত কৰিছিল ব্যৱহাৰিক অধ্যয়ন জাগিৰোডৰ তৰাণী কলবাৰী গাঁৱত উদ্ধাৰ এটা প্ৰকাণ্ড অজগৰ এটা দ খাৱৈত অৱস্থিত বৈদ্যুতিক ট্ৰেন্সমিটাৰৰ তলত আবদ্ধ হৈ আছিল প্ৰায় 15 কিলোগ্ৰাম ওজনৰ অজগৰটো মানুহ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ অজগৰটোৱে বালিৰ মাজত আত্মগোপন কৰিছিল
Sunil Chhetri abohar ghona antarrashtriya football pra abohar luar kotha ghona korise Sunil Chhetri e 6 junor Kolkata Kuwaitor biruthe FIFA Biswa Cup or qualifying match or ongkha ghonar bisote abohar ghona bharatiya football icon Sunil Chhetri solito IPL or kramagoto bhabe sari khon ko matchot prostor Rajasthan Royals budbare home ground of cricket khonthar stadium or Punjab Kings or biruthe Rajasthan Royals or khosoniya porajor Rajasthan or biruthe 5 wicket or joyi hoy Punjab Kings Rajasthan or hoy 37 ta bolot Ryan Parage songroh korile sarbadhik 48 run Hockey bit Kamakat, Panzam Kings or Kilway, Borhapa, Razosan Ransom Beauty, Joy Habasokrapisote, Brins Potipare Puai, Ma Kamakaraki Klole, Panzam Kings or Kiva Goraki Kilway, Kamaka Monitor or Hong Korea, Sang Singh, Aru, Ashitus, Hormai. Bibagi Hastri Honmukin Hua, Mohila, Grihoki, Joan of Facebook post to Zubin Gargor, Pusako Hote Tokan, Itinomakota Duhari, Zubin Garge, Prem, Hastri, Jugo Hobon, Warabuli Montevokore, Yahuatu Sid Nohobuli Montevazubinor. গোলপৰা কৃষ্ণাই দেৰগৰাকী উদণ্ড চিকিৎসকৰ মই মতালীৰ অতিষ্ঠ ৰোগী তথা স্থানীয় ৰাইজ কৃষ্ণাই ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ ভাৰপ্ৰাপ্ত বিষয়া ডক্টৰ নন্দন কুমাৰ নাথক মাটিয়া ট্ৰেনজিট কেম্পলৈ বদলি নিৰ্দেশ দিয়াৰ পিছতো স্থান এৰি নোযোৱাক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে 19 মাৰ্চতে মাটিয়া ট্ৰেনজিট কেম্পলৈ ডক্টৰ নন্দন কুমাৰ নাথক বদলি নিৰ্দেশ দিয়া হৈছিল তাৰ ঠাইত কৃষ্ণাই ডক্টৰ মহিদুল ইছলামক দায়িত্ব দিয়া হয় যদিও ডক্টৰ নন্দ কুমাৰ নাথে আবাস গৃহ দখল কৰাৰ উপৰিও কোনো নথিপত্ৰ সমজাই নিদিয়াৰ অভিযোগ চিকিৎসালয়ৰ চিকিৎসা কৰ্মচাৰী তথা স্থানীয় ৰাইজৰ ডিঙৰ কটাকুৰিৰ ভয়াবহ অগ্নিকাণ্ড বিধ্বংসী অগ্নিকাণ্ডত প্ৰায় 20টা বাসগৃহ সম্পূৰ্ণ ভস্মীভূত হয় এই অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি জুই ভস্মীভূত হয় বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ ৰাইজৰ অবসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী পেনচনৰ টকাৰে চুক্তিৰ মাননি গ্ৰহণ নকৰি মাজুলীত গীত পৰিৱেশন কৰিলে শিল্পী মানস ৰবিনে মাজুলীৰ আউনীআটী মণিকাঞ্চন হৰংগ ক্ষেত্ৰত কেন্দ্ৰীয় মুকলি বিহুত মঙলবাৰে নিশা আছিল মানস ৰবিনৰ সংগীতানুষ্ঠান মাজুলী ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত আৰু আউনীআটী বাকী ৰাইজে গীত পৰিৱেশন কৰিবলৈ আমন্ত্ৰণ জনাইছিল মানস ৰবিনক পিছত উদ্যোগটা চুক্তি অনুসৰি দিবলগীয়া ধন দিব নোৱাৰাৰ বাবে বহু পলমকৈ গীত পৰিৱেশন কৰিলে শিল্পীগৰাকীয়ে বহু সময় অপেক্ষাৰ পিছতো অনুষ্ঠান আৰম্ভ নোহোৱাত পৰিস্থিতিৰ বহু দৰ্শকে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীয়েহে পৰিস্থিতি নিয়ন্ত্ৰণ কৰে আনহাতে ছাত্ৰ মুক্তি সংগ্ৰাম কমিটিয়ে চুক্তি অনুসৰি ধন দিব নোৱাৰিলেও শেষত এক বজাত মঞ্চত উঠি গীত পৰিৱেশন কৰিলে মানস ৰবিনে শিল্পী মানস ৰবিনক এগৰাকী আয়োজকৰ অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী মাতৃৰ পৰা পেঞ্চনৰ চেক লৈ মাননি দিবলৈ অহা চেক ঘূৰাই দি গীত পৰিৱেশন কৰিলে মানস ৰবিনে ডিব্ৰুগড় জিলাৰ টিংখাঙৰ এক নম্বৰ বৰটানী গাঁৱত ওলাইছে এটা পানীৰ উহ গাঁওখনৰ ক্ষুদ্ৰ চাহ খেতিয়ক ইলিয়াছ চিদ্ৰিৰ চাহ বাগিচাত উদ্ধাৰ কৰা হৈছে পানীৰ উহটো বাগিচাত শ্ৰমিকে পাত তুলি থকা অৱস্থাতে প্ৰত্যক্ষ কৰে উহটো অসম ৰাজ্যিক পৰিবহণ নিগমৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰীসকলৰ এতিয়া পানী ধান ওচৰৰ অৱস্থা 2016 চনৰ এপ্ৰিলৰ পৰা বৰ্তমানলৈকে অৱসৰপ্ৰাপ্ত কৰ্মচাৰীসকলৰ প্ৰাপ্য পেঞ্চনৰ পৰা বঞ্চিত হৈ আছে চৰকাৰৰ সংশ্লিষ্ট কৰ্তৃপক্ষক শীঘ্ৰে এই সন্দৰ্ভত ব্যৱস্থা গ্ৰহণৰ দাবী অৱসৰপ্ৰাপ্ত কৰ্মচাৰীসকলৰ কোকৰাঝাৰ চহৰৰ বডুফা নগৰস্থিত বিটিচি সচিবালয়ৰ চতুৰ্থ মহলাৰ সভাকক্ষত কৃত্ৰিম বুদ্ধিমত্তা অৰ্থাৎ আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ ওপৰত এক কৰ্মশালাৰ আয়োজন কৰা হয় কোকৰাঝাৰ সদৰত কৰ্মৰত সাংবাদিক আৰু সংবাদকৰ্মীসকলৰ উপযোগী হোৱাকৈ এই কৰ্মশালাৰ আয়োজন কৰা হয় ডিব্ৰুগড় বৃহত্তৰ আমোলাপতি গড়পাৰা বিভাগী বিদায় উদযাপন সমিতিৰ বিৰুদ্ধে প্ৰবঞ্চনাৰ অভিযোগ কণ্ঠশিল্পী মন্তুমণি শইকীয়াৰ বেনাৰ পোষ্টাৰত কণ্ঠশিল্পীগৰাকীৰ ফটোসহ নাম ব্যৱহাৰ কৰি প্ৰচাৰ অভিযোগ বিভাগী বিদায় মহোৎসৱ উদযাপন সমিতিৰ বিৰুদ্ধে বঙাইগাঁৱত এটুপি খোৱা পানীৰ বাবে হাহাকাৰ বীৰঝৰা চাহ বাগিচাৰ পাহাৰ লাইনত পূৰ্বৰ পৰা বিশুদ্ধ খোৱা পানীৰ নাটনি আছিল যদিও অনাবৃষ্টিয়ে অঞ্চলবাসীৰ বাবে সমস্যা দুগুণ বৃদ্ধি কৰিছে যাৰ ফলত অঞ্চলবাসীয়ে 2 কিলোমিটাৰ দূৰৰ পৰা খোৱা পানী সংগ্ৰহ কৰিবলগীয়া হৈছে দক্ষিণ কামৰূপৰ গৰৈমাৰীত ৰাইজে মেৰামতি কৰিলে এটা গুৰুত্বপূৰ্ণ পথ গৰৈমাৰী টুকুৰাপাৰা পূব মহিমাৰীলৈ যোৱা পথটো শ্ৰমদান আৰু গাঁঠিৰ ধন খৰচ কৰি মেৰামতি কৰে ৰাইজে উৎকট গৰমত অচেতন হৈ পৰিল মৈৰাবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী ক্লাছৰুমত ফেন নথকাত অচেতন হোৱাৰ অভিযোগ ছাত্ৰ ছাত্ৰীৰ অচেতন হোৱা ছাত্ৰ ছাত্ৰীসকলৰ ভিতৰত এগৰাকীক ইতিমধ্যে মৈৰাবাৰী গ্ৰাম্য চিকিৎসালয়ত ভৰ্তি কৰা হৈছে তেজপুৰত আমোলবাৰীত কৃষি কৰ্মৰে স্বাৱলম্বিতাৰ পথ বাছি উলিয়াইছে মোহন দৈমাৰী নামৰ যুৱকজনে বিহগুৰিৰ মৌজাৰ পিঠা খোৱা জাকাৰ চুবুৰী পথাৰত মোহনে শালি ধানৰ খেতি চপাই এতিয়া 35 বিঘা ভূমিত কৰিছে বড়ো ধানৰ খেতি দক্ষিণ কামৰূপৰ মালিপাৰাত বন্যহস্তীৰ উপদ্ৰৱ বিগত এমাহ ধৰি বৰকুচি অঞ্চলৰ বিভিন্ন পৰিয়ালৰ বাসগৃহত প্ৰৱেশ কৰি কলগছ বাঁহ আদি ৰহিলং কৰিছে হাতীৰ জাকটোৱে ধেমাজিৰ ৰটুৱা আৰু আদৰ্শ গাঁৱৰ মাজত বনৰীয়া হাতীক লৈ আতংক মঙলবাৰে মাছখোৱা অঞ্চলত বনৰীয়া হাতীক লৈ আতংকৰ সৃষ্টি হোৱাৰ পিছতে বুধবাৰে এটা পৃথক স্থানত বন্যহস্তীয়ে চলাইছে ট্ৰাক বজালি বালাপাৰাত হৰিণা উদ্ধাৰ ৰাইজে হৰিণাটো উদ্ধাৰ কৰি বালাপাৰা আৰক্ষীক গতাই দিয়ে পিছত আৰক্ষীয়ে হৰিণাটো আৰক্ষী চকীলৈ নিবলৈ লওঁতে হঠাতে হৰিণাটোৰ মৃত্যু হয়
তামুলপুর বন বিভাগৰ কাৰ্যালয়ৰ অধীনৰ মহৰী পাৰত এটা কাছ উদ্ধাৰ সুকলাই নদীৰ স্থানীয় লোকে মাছ মাৰি থকা অৱস্থাতে উদ্ধাৰ কৰিছে কাছটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষেদি যোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বহু স্থানত বন্য জন্তু প্ৰত্যক্ষৰ বাবে একাংশই বাহনৰ পৰা নামি বিপদজনকভাৱে প্ৰৱেশ কৰিছে উদ্যানৰ ভিতৰত যাৰ ফলত ঘটিব পাৰে যিকোনো অঘটন পূৰ্বৰ পৰা বন্ধ ওৰাং ৰাষ্ট্ৰীয় উদ্যান তথা ওৰাং ব্যাঘ্ৰ প্ৰকল্প মংগলৈ বন্যপ্ৰাণী সংমণ্ডলৰ ডি এফ অ' প্ৰদীপ্ত বৰুৱাই জানিবলৈ দিয়া অনুসৰি বন বিভাগৰ পৰা জাৰি কৰা নিৰ্দেশনা অনুসৰি জীপ ছাফাৰী আৰু হাতী ছাফাৰী বন্ধ কৰা হৈছে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত চেণ্ট্ৰেল বেংকৰ প্ৰথমটো মহিলাৰ দ্বাৰা পৰিচালিত বেংক মহানগৰীৰ ভেটাপাৰাত মুকলি কৰা হয় বেংকটোৰ সকলো কাম মহিলাৰ দ্বাৰা পৰিচালিত হ'ব গোসাইগাঁও মহকুমাৰ কচুগাঁও পাব্লিক হাইস্কুল খেলপথাৰত গোষ্ঠী সংঘৰ্ষত নিহতসকললৈ শ্ৰদ্ধাঞ্জলি সৰু চাওতাল ছাত্ৰ সন্থা সৰু অসম আদিবাসী ছাত্ৰ সন্থা চাওতাল মহিলা সমিতিৰ লগতে 7টা সংগঠনৰ উদ্যোগত শ্বহীদ দিৱস পালন কৰি জনোৱা হয় শ্ৰদ্ধাঞ্জলি 1996 চনতে 15 মে'ৰ দিনটোত হাতীগাঁও বঙাইগাঁও কোকৰাঝাৰ অবিভক্ত গোৱালপাৰা আৰু ধুবুৰী জিলাত বড়ো আদিবাসীৰ মাজত সংঘটিত হোৱা গোষ্ঠীগত সংঘৰ্ষত কেইবাজনো লোকে হেৰুৱাইছিল প্ৰাণ সেইদিনৰ পৰা নিহতসকলক আদিবাসী জনগোষ্ঠীয়ে শ্বহীদ বুলি ঘোষণা কৰিছে শিৱসাগৰ খনামুখ দীঘলীজানৰ এটা 8 বছৰৰ শিশুক লৈ বিশেষ চৰ্চা প্ৰখৰ স্মৃতিশক্তিৰ অধিকাৰী তুষাৰ নামৰ শিশুটিয়ে নিমিষতে কৈ দিব পাৰে ৰাজ্যৰ পৰা আৰম্ভ কৰি বিশ্বৰ বিভিন্ন তথ্য পাঠশালা যুৱ সংঘৰ সৌজন্য ৰূপালী জয়ন্তী বৰ্ষৰ বহাগী উৎসৱ চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হয় বুধবাৰে অনুষ্ঠানৰ লগত সংগতি ৰাখি পাঠশালাত উলিওৱা হ'ল এক বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা পলিয়াবৰত একেলগে 4জনকৈ ব্যক্তিয়ে অংগদান কৰি ইচ্ছা পত্ৰত স্বাক্ষৰ কৰিছে বুধবাৰে শিলঘাটৰ কন্যাশ্ৰম কনিষ্ঠ মহাবিদ্যালয়ত আয়োজিত এলোৰা বিজ্ঞান মঞ্চৰ 21 সংখ্যক প্ৰতিষ্ঠা দিৱসত এই চুক্তি স্বাক্ষৰিত হয় শিল্পী প্ৰশান্ত ৰাজখোৱাক চৰাইদেউ ৰত্ন বঁটাৰ সন্মান চৰাইদেউ বাতৰি ত্ৰয়োদশ বৰ্ষপতি অনুষ্ঠানত প্ৰদান কৰিবলগীয়া এই বঁটা ঘোষণা কৰা হয় বুধবাৰে সদ্য মুক্তিপ্ৰাপ্ত শ্ৰীকান্ত নামৰ ছবিখন উপভোগ কৰিলে মন্ত্ৰী অতুল বৰাই মহানগৰী চিটি চেণ্টাৰ চিটি ছবিগৃহত একাংশ বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীৰ সৈতে এই ছবিখন উপভোগ কৰে মন্ত্ৰীগৰাকীয়ে ৰঙাপাৰা আঞ্চলিক ছাত্ৰ সন্থাৰ ৰঙাপাৰা উন্নয়ন সমিতিৰ উদ্যোগত ৰঙাপাৰাত মুকলি বিহুৰ প্ৰতিযোগিতা অনুষ্ঠিত হয় মুকলি বিহু প্ৰতিযোগিতাত শিৱসাগৰ জিলাৰ জাজিপৰীয়া বিহুৱা দলটোৱে শ্ৰেষ্ঠ বিহু দলৰ সন্মান লাভ কৰে আইজৰ এখন বিদ্যালয়ত দেখা গ'ল 8 জোৰা যমজ শিক্ষাৰ্থী ভেং প্ৰাথমিক বিদ্যালয়ৰ 8 জোৰা যমজ শিক্ষাৰ্থীয়ে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে ৰাজস্থানৰ ঝুনঝুনৰ কয়লা খনিত ঘটিল অঘটন হঠাতে কয়লা খনিটোত কাম চলি থকাৰ সময়তে ভূগৰ্ভলৈ যোৱা লিফ্টটো ভাগি পৰাত 15জন শ্ৰমিক গুৰুতৰভাৱে আহত হয় উধমপুৰ বনাঞ্চলৰ বিধংসী বনজুই বনাঞ্চলৰ এটা অঞ্চলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ পিছতে আশে পাশে থকা গছ বননিসমূহত লাগিল জুই পিছত জম্মু কাশ্মীৰ আৰক্ষীৰ সহায়ত বন বিভাগৰ লোকে নিৰাপণ কৰে জুই আৰু এয়া আছিল আজিৰ দুটা সংবাদ নমস্কাৰ